Hey guys, welcome to my another video. To a video to ami ji bortoman SSC GD constable or physical hoy ase running hoy ase ami he bikhoye alochona korim aru specially to Tezpur Lokhorat eta center ase 17 ASSAM Rifles aru tar bikhoye alochona korim je tu mor Tezpurat asile aru moi phalor ata gini gom palu aru mor joakale asile to apnalokor hoite ata gini share kori apnalor kono dhoroner samasya nohoy ei video to hekhaloike sabo to prothom kotha to hoise 17 ASSAM Rifles Lokhora loi apnalokor jabo kane koi jehetu mur ghor Mongoloit kotike moi first koisu Mongoloi pora mission serial loi aru Mongoloi pora mission serial loi Tezpuror phara loi pray 120 taka kisman guide besiu loi kintu to next apnaloke Tezpuror mission serial pora jabo lagibo Balipara পালিতেবাৰ নামৰ এটা সাৰিয়ালি এটা আছে এই সাৰিয়ালিটো আপোনালোকৰ তাত ভাড়া লয় 40 rupees আৰু বালিপাৰাৰ পৰা 17 ASSAM Rifles লৈকে তাৰ 20 টকা মান লয় তো টোটাল আপোনালোকৰ 200 টকা মানত 210 টকা মানত যদি আপোনালোকৰ মংগলয় ধৰি কোনোবা তেতিয়ালে ইমানখিনি ভিতৰত আপোনালোকে যাব পাৰিব আৰু অহাটো ফিছ হ'ব তো থাকিব কত তো ইয়াৰ কাৰণে মই এটা ফোন নম্বৰ আপোনালোকৰ এই ভিডিওৰ ডেসক্ৰিপচনত দি দিছো এই ফোনৰতৰ লগত কন্টাক্ট কৰি আপোনালোকে তাত ৰুম বুকিং কৰিব পাৰে ৰুম বুকিং মানে তেনুৱা নহয় এটা রুমতে তো 4-5 জনকে থাকিবা পার পারসন 200 টকা লয় কিন্তু এইটো নহয় যে সকলোতে 200 টকা লয় কিছু মানে আপোনালোকে 100 টকাটো পাই যাব আমি যত আছিলো 200 টকাত আছিলো আৰু আমি পকাতে আছিলো বাৰু তাত তুলিবাৰী দিছিলে আৰু কিছু মানে বিছনা পাইছিলে যেহেতু আগতে গৈছিলে কিছুমান তো তেনুৱা হয় তো next আমি ইয়াৰ পাছত মোৰ আছিল 20 তাৰিখে তো আমি 20 তাৰিখে ৰাতিপুৱাই গৈছিলো একদম ৰাতিপুৱা আমি 4:30 বজা মানতে আমি গাপা ৰেডি হৈ গৈছিলো কিন্তু আপোনালোকে ইমান সোনকালে যোৱাৰ প্ৰয়োজন নাই এনে 5:30 বজাত যেহেতু ৰিপৰ্টিং টাইম 5:30 বজাৰ পিছতহে হুমা পৰিব গতিকে আপোনালোকে 5:30 বজা বা 6 বজাত যাব লাইনটো দীঘল হ'ব তথাপি 10 জন কৈ ষ্টুডেন্ট বিলা নি থাকিব আৰু প্ৰচেছটো বহুত দীঘলীয়া হয় গতিকে বহুত হুনকালে 4 বজাতে গৈ টোপনি খতি কৰি তাত এনাৰ্জি তো লস হয় তো তেনকুৱা কৰিব নালাগে আমাৰ আমি গৈছো যেহেতু আমি ভুগিব লগি হৈছে গতিকে হেতু কলো আৰু নেক্সট হে প্ৰসেস তো হোৱাৰ পাছত বহু সময় বহিব দিয়া হয় আৰু শেষ আদাখিনি মিজাৰিং কৰা হৈছে এই সাইড আৰু এনেক্সাৰ 8 নামৰ এখন আছে মই এখন গম পোৱা নাছিল কিন্তু এখন গম পালো আপোনালোকে লৈ যাব পাৰে সেইখন লৈ গলে জি এটো আমাৰ চেষ্ট আৰু হাইটত অলপ কম হলেও হাইটটো 165 ৰ পৰা একসেপ্ট কৰিব আৰু চেষ্টটো নৰমাল 78 ৰ পৰা একসেপ্ট কৰিব এনেক্সা 8 খন থাকিলে তো আৰু ডকুমেন্ট আৰু ইয়াৰ পিছতে আহিলে ডকুমেন্ট আৰু আপোনালোকৰ আটাখিনি অৰিজিনাল ডকুমেন্ট যিখিনি মেইন ডকুমেন্ট হয় জেৰেক্স কৰিব আৰু এইখিনি ডকুমেন্ট চাই লওক এইখিনি ডকুমেন্ট আপোনালোকে জেৰেক্স কপি তাত দিব জমা দিব লাগিব আৰু ইতিমেন্টে কৈছে যে ডেসক্ৰিপচনত এটা ফোন নম্বৰ আছে আপোনালোকৰ যেতে ফোন কৰি উঠি Hudiba by rumor কথা আৰু আমি এদৰে আছিলো আমাৰ দুজন পল আৰু বিকাশ আছিল আমাৰ নগাঁওৰ ফ্ৰেণ্ড আমি এনেকৈ 6জন আছিলো আৰু দেখিয়া পাইছে আমি মজিয়াত আছিলো আৰু ইয়াত পাৰ পাৰসন 200 কে লৈছে তো আৰু নেক্সট এইদিন হয়তো যেটো বৰষুণৰ বতৰ গতিকে আপোনালোকে এটা ছাতি লৈ যাব আৰু এই ভিডিওটো চাওক দেখাই পাইছে চাগে সকলো বৰষুণতে তি আছে আমি ছাতি লৈ গৈছিলো ইখানে আৰু এইটো এটা বহুত দীঘল লাইন আছিল তো আপোনালোকে প্ৰত্যেককে এটা ছাতি লৈ যাব আৰু আপোনালোকে তাত গৈ ভিতৰৰ ট্ৰেকটো চাব পাৰে ক'ত দৌৰা কি দৌৰা আমি গৈছিল আৰু এইখন পত আপোনালোকৰ শেয়াৰ কৰিলে আমি এই 4জন গৈছিল আমাৰ মংগলৰ পৰা তাৰ বহুখিনি আছে বাৰু তো নেক্সট আহো আৰু এবাৰ আহো ৰানিংটোত আপোনালোকৰ ৰাস্তাত দৌৰিব লাগিব আৰু ফাৰ্স্ট দিব 2200 মিটাৰ 2200 মিটাৰ পিছত একদম এন্ড পইণ্টত তাত টোকেন নাম্বাৰ থাকিব এটা হৰু হৰু প্লাষ্টিকৰ এটা বটলৰ হাফৰৰ নিচিনা হৰুৰ আৰু হেইটো লৈ আকৌ ৰিটাৰ্ণ হ'ব লাগিব 2600 মিটাৰ আৰু আপোনালোকৰ খোৱা বস্তু অলপ বেছিকে লৈ যাব আৰু যেহেতু প্ৰায় 12টা মান বজাতে ফাৰ্স্ট গ্ৰুপটো ৰানিং কৰোৱাই গতিকে আপোনালোক হয়তো ভোক লাগি যাব পাৰে সেই কাৰণে আৰু তাত ভাতৰ ব্যৱস্থা কৰা হয় নিৰামিষ বা মাছ মাংস খাব পাৰে কিন্তু তাৰ বিনিময়ত আপোনালোকে পইচা পেমেন্ট কৰিব লাগিব আৰু মই যেহেতু খালো মোৰ অনুভৱটো কৈছো যে তাত বহুতে মছলাযুক্ত খাদ্য ব্যৱহাৰ কৰা হয় গতিকে আপোনালোকে নিজৰ খোৱা বস্তু আটাখিনি লৈ যাব আৰু পাৰ লৈকে তাত খাবলৈ চেষ্টা নকৰিব আৰু আপোনালোকে সকলোৱে এটা ব্লু পেন লৈ যাব ব্ল্যাক লৈ নাযাবা ব্ল্যাকটো একসেপ্ট নকৰে তাত আকৌ নহ'লে কিনিব লাগিব অসুবিধা হয় গতিকে এটা বা দুটা ব্লু পেন লৈ যাব আৰু আমাক আমি যেতে 4 বজাত গৈছিল আমাক দৌৰাইছে প্ৰায় 8 ঘন্টা পিছত 12টা বজাত দৌৰাইছে গতিকে চাই লব শৰীৰটো দুৰ্বল হৈ যোৱা যায় ইমান সময় থকাৰ পাছতো গতিকে আৰু আমি তেনেকুৱাকে ৰিটাৰ্ণ হলো মিছন চাৰিআলি পৰা মিছন চাৰিআলিত এখন 9 বজাত এখন নাইট ছুপাৰ থাকে সেইখন আমি এনেকুৱাকে ৰিটাৰ্ণ হলো আৰু লাষ্টৰ আহিলা কোৱালিফাই মই কোৱালিফাই কৰিছো আৰু আমাৰ গ্ৰুপত আছিল 110টা 110টাৰ 94 কোৱালিফাই কৰিছে ভাই ভাই এক নম্বৰ খমাব লাগিব খালি এটা কথা কলো মুখ জপা যা বঢ়িয়া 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 দে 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 দাও দাও আই পালি দে আধা আও বেছি নাও আধা আই পালি আধা बढ़िया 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 हार नहीं मानने का साक्वे लेने का